প্রতিজন অসমীয়াৰ আবেগ প্ৰাণ হেপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ দুটামান দিন বাকী। আমাৰ অসমীয়াৰ আবেগ ৰঙালী বিহুৰ এক অবিচ্ছেদ্য অংগ হৈছে মৰমৰ ঢোলটি, আৰু এই ঢোলটি বনোৱাৰ আঁৰত লুকাই থাকে একোজনকৈ শিল্পী। হয়, মই ক'বলৈ বিচাৰিছোঁ ঢোল বনোৱা শিল্পীসকলৰ কথা। মই উপস্থিত আছোঁ এগৰাকী শিল্পীৰ লগত, তেখেতে ঢোল নিৰ্মাণকাৰী এটা প্ৰতিষ্ঠানৰ লগত জড়িত। মই কেমেৰা পাৰ্চন নিহাৰক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এখন ঢোল নিৰ্মাণকাৰী প্ৰতিষ্ঠান য'ত এগৰাকী শিল্পী আছে মোৰ লগত, আৰু তেখেত ব্যস্ত হৈ পৰিছে দিনে নিশাই হেপাহৰ ঢোলটি তৈয়াৰ কৰাত। মই তেখেতৰ লগত কিছু কথা পাতিবলৈ চেষ্টা কৰিম। আপোনালোকে অসমীয়াৰ প্ৰাণ ঢোল বনাই আহিছে, আজি কিমান বছৰ পৰা এই কৰ্মৰ লগত জড়িত? মই আজি 30-40 বছৰ আগৰ পৰা কৰি আছোঁ, এইটো ককা দিনৰ পৰাই লোকসকলক লাগি থাকোঁতে কৰি আছোঁ। এয়া আজি ঢোল খোল বনাই আমি চলি আছোঁ আজি দুবছৰ। ক'ভিডৰ কালৰ কাৰণে আমাৰ বিক্ৰী নোহোৱাৰ কাৰণে আমি বহুত অসুবিধাত পৰিছিলোঁ। তাৰপিছত এইবাৰ দেখিলোঁ বিহু অহাৰ কাৰণে আমাৰ মনটো অকণ ভাল লাগিছে। এইবাৰ বিহু হ'বৰ কাৰণে আমি সবকে আশীৰ্বাদ কৰিছোঁ। এইবাৰ আপুনি যোৱা দুবছৰ ক'ভিডৰ কাৰণে কিছু সমস্যাৰ সন্মুখীন হৈছিলে, কিন্তু এইবাৰ কেনেকুৱা? এইবাৰ ভাল লাগি আছে, এইবাৰ বিহুটো আহিছে বুলি খুব ভাল লাগি আছে, আৰু হ'ব বুলি খুব ভাল লাগি আছে। এইবাৰ 50টামান নতুন ঢোল বিক্ৰী কৰিছোঁ, 10টা মোৰ অৰ্ডাৰ হৈছে আৰু 40টা আছে। আপোনাৰ এই সৰু দোকানখনেই একমাত্ৰ জীৱিকাৰ? এই সৰুখনে মোৰ জীৱিকা, এই সৰুখনে মোৰ সংসাৰখন চলায় আৰু। হয়, এইখনে মোৰ আৰু এইসকলেই খাটি খোৱা লোক বুলি ক'ব লাগিব এক প্ৰকাৰ, কিয়নো বিগত দুটা বছৰত তেওঁলোকে যথেষ্ট লোকচানৰ সন্মুখীন হৈছিলে ঢোলৰ ঢোল নিৰ্মাণকাৰীত। কিন্তু এইবছৰ তেওঁলোকৰ মুখত ফুটি উঠিছে এক হাঁহি, কিয়নো এইবছৰ ক'ভিডমুক্ত পৰিৱেশে দেখা দিছে এতিয়া, আৰু তেওঁলোকো ব্যস্ত হৈ পৰিছে দিনে নিশাই অসমীয়াৰ প্ৰাণ ঢোল বনোৱাত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।